এতিয়া চাও হা পইণ্ট নম্বৰ 7 টো কি কৈ থোৱা আছে আৰু এই পইণ্ট নম্বৰ 7 টো বহুত বেছি ইম্পৰ্টেন্ট হয় তোমালোকৰ কাৰণে দ্বিতীয়বাৰ সুযোগ পোৱাটো খুবেই ভাগ্যৱান কথা নহয় জানো মৰমৰ ছাত্ৰ-ছাত্ৰীসকল তোমালোকৰ যিসকলে HSLC এক্সাম 2025 ৰ ৰিজাল্ট তোমালোকৰ আশানুৰূপ হোৱা নাই সেই সকলৰ বাবে খুবেই এটা ভাল খবৰ আহি পৰিছে তোমালোকৰ ৰাজ্যিক শিক্ষা পৰিষদে 11 এপ্ৰিলত এখন নটিফিকেশন জাৰি কৰিছিলে কম্পাৰ্টমেন্টেল এক্সামৰ কাৰণে সেইখন নটিফিকেশন 17 এপ্ৰিলত তেওঁলোকৰ নিজৰ ৱেবছাইটত আপলোড কৰিছে এতিয়া বহুতো ছাত্ৰ-ছাত্ৰী আমাক সুধি আছে প্ৰশ্ন হৈছে তেওঁলোকৰ কম্পাৰ্টমেন্টেল এক্সামৰ প্যাটাৰ্নটো কেনেকুৱা হ'ব লগতে MCQ থাকিবনে আৰু কিছুমানৰ প্ৰশ্ন হ'ল যে যদি তেওঁলোকে MCQ পৰীক্ষাত উত্তীৰ্ণ হ'ব পৰা নাই তো তেতিয়া হলে তেওঁলোকে এই এক্সামটো দিব পাৰিবনে তো এই গুটেইবিলাক প্ৰশ্নৰ উত্তৰ লৈ এই ভিডিওটো আমি লৈ আহিছো তোমালোকৰ কাৰণে সো পলম নকৰি আমি ভিডিওটো আৰম্ভ কৰো বলা এতিয়া এই কম্পাৰ্টমেন্টেল এক্সামৰ যোনখন নটিফিকেশন আহিছিলে তাৰ আমি এটা ডিটেইল আমি ব্যাখ্যা চাই লও আহা ইয়াত কি কোৱা হৈছে কোনে কোনে এই এক্সামটো দিব পাৰিব এতিয়া সোয়া ইয়াত ধুনিয়াকে মেনশন কৰিয়ে থোৱা আছে কোনে কোনে এই এক্সামটো দিব পাৰিব যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2025 HSLC এক্সামত ম্যাক্সিমাম 3টা বিষয়ত উত্তীৰ্ণ হ'ব পৰা নাই তো তেওঁলোকে এই এক্সামটো দিব পাৰিব লগতে তেওঁলোকে কি বুলি দি থোৱা আছে জুনে জুনে কিমান obtain minimum 170 marks in aggregate জুনে জুনে minimum 170 marks obtain কৰিছিলে তেওঁলোকে এই এক্সামটো দিব পাৰিব আৰু লগতে ইয়াত আৰু এটা ইম্পৰ্টেন্ট কথা কৈ থোৱা হৈছে কি কৈ থোৱা হৈছে সোৱা তোমালোকে জুনে জুনে এই কম্পাৰ্টমেন্টেল এক্সামটো দিবা তো তেওঁলোকে এটাই সুযোগ পাবা দ্বিতীয়বাৰ এই সুযোগটো নোপোৱা কোনোবাই যদি ভাবিছা যে মোৰ কম্পাৰ্টমেন্টেল এক্সামটো বেয়া হৈছে মই আকৌ এবাৰ এক্সাম দিম হেতু কিন্তু নহয় ইয়াত দিয়ে থোৱা আছে সিঙ্গল চান্স তোমালোকে এটাই সুযোগ পাবা আৰু লগতে ইয়াত আৰু এটা কথা কৈ দিছে তেওঁলোকে জুনে জুনে কম্পাৰ্টমেন্টেল এক্সামটো দিবা তেওঁলোকে টোটাল কিমান পাব লাগিব 30% মাৰ্কস পাব লাগিব 30% আৰু লগতে কিমান বুলি কৈছে 180 এবভ পাব লাগিব তোমালোকে যদি কোনবাই ভাবি আছা যে মই 179 পালেও যদি পাস হৈ যাম হেতু কিন্তু নহয় তোমালোকে 180 এবভ পাব লাগিব 179 পালেও নহব ঠিক আছে আৰু লগতে আৰু এটা কথা জুনে জুনে মই ভাবো যে তোমালোকে নিজৰ ভালদৰে প্ৰিপাৰেচন ৰাখিবা আৰু যদি কাবাৰ কাৰণে যদি এটো পসিবল নহয় তোমালোকে যদি এই এক্সামটো সাকসেসফুলি পাস নকৰা তো তেতিয়া হলে তেওঁলোকে সেই সকল ছাত্ৰ-ছাত্ৰীয়ে তোমালোকে আকৌ ৰিএডমিশন ল'ব লাগিব তোমালোকৰ ৰেসপেক্টিভ স্কুল বিলাকত এতিয়া সোৱা পইণ্ট নম্বৰ 1 কি দি থোৱা আছে the compartmental exam 2025 ব্ৰেকেটত সিঙ্গল চান্স বুলি দি থোৱা আছে তোমালোকে মন কৰিবা এটো কথা কাৰণ মই আগতেও কৈছো যে তোমালোকে এটাই সুযোগ পাবা লগত দিও থোৱা আছে সোৱা will commence from the date to be notified later on এতিয়া সোৱা তোমালোকৰ এই নটিফিকেশন খনত দি থোৱা আছে যে তোমালোকৰ যোনটো কম্পাৰ্টমেন্টেল এক্সাম হ'বলে গৈ আছে তাৰ কোনো ডেট সঠিক ডেট আমাক কোৱা নাই আৰু তোমালোকে আমাৰ চেনেলটোৰ লগত আপডেট থাকিবা আমি এবিলাকৰ কম্পাৰ্টমেন্টেল এক্সামৰ ওপৰত আমি ভিডিও লৈ আহিম আৰু তোমালোকৰ সুবিধাৰ কাৰণে মই কৈ থাও যে আমি অলৰেডি কিছুমান ভিডিও বনাই থৈছো যোনবিলাকত তোমালোকৰ ইম্পৰ্টেন্ট কোৱেশ্চনছ কিছুমান ডিসকাস কৰা হৈছে তো তোমালোকে হেবিলাক ভিডিও চাবা তোমালোকৰ মই ভাবো তোমালোকৰ বহুত বেছি ভাল হ'ব লাভদায়ক হ'ব তো তোমালোকে হেখিনি চাবা তাও এতিয়া নেক্সট কিটা কি কৈ থোৱা আছে বাকি কিটা তো তোমালোকে এখিনি গম পাইছাই তোমালোকৰ এক্সাম যেতিয়া ৰিজাল্ট ওলাইছিলে তো ৰিজাল্টৰ এখিনি তোমালোকে ফৰ্ম ফিল আপ কৰিছাই কম্পাৰ্টমেন্টেল এক্সামৰ কাৰণে এতিয়া তোমালোকৰ কাৰণে ইম্পৰ্টেন্ট পইণ্ট কিটা হৈছে কি পইণ্ট নম্বৰ 5 কম্পাৰ্টমেন্টেল এক্সামটো যে হ'বলে গৈ আছে এই কম্পাৰ্টমেন্টেল এক্সামটো তোমালোকৰ থিওৰি পেপাৰছ বিলাকৰ কাৰণেহে হ'ব যোনখিনি তোমালোকৰ প্ৰেক্টিক্যাল পেপাৰছ আছিলে হেবিলাকৰ কাৰণে কম্পাৰ্টমেন্টেল এক্সামটো নহয় তোমালোকে যি মাৰ্ক আগত পাই আহিছা তোমালোকে অলৰেডি দি আহিলা HSLC এক্সাম তো তাতে তোমালোকৰ যোনখিনি প্ৰেক্টিক্যাল মাৰ্কস আছিলে তো হেখিনি মাৰ্কসে থাকিব হেখিনি তাকো বেলেগ নহয় আৰু লগতে সোৱা কি দি থোৱা আছে পইণ্ট নম্বৰ 6 পইণ্ট নম্বৰ 6 ত কি দি থোৱা আছে সোৱা যোনখিনি তোমালোকৰ প্ৰেক্টিক্যাল এক্সাম মাৰ্কস অফ প্ৰেক্টিক্যাল এক্সামিনেশন এণ্ড মাৰ্কস obtained in internal assessment in HSLC exam 2025 will be carried over for the subject appear in the compartmental examination wherever applicable এটো ইয়াত দি থোৱা আছে সোৱা তোমালোকৰ যোনখিনি প্ৰেক্টিক্যাল মাৰ্কস আছিলে লগতে তোমালোকৰ স্কুলৰ ফালৰ পৰা যোনখিনি তোমালোকৰ ইন্টাৰনেল এসেসমেন্টত যোনখিনি মাৰ্কস দি থোৱা আছিলে তো হেখিনি তোমালোকৰ সেমই থাকিব তোমালোকৰ অকল কি চেঞ্জ হ'ব তোমালোকে যোনখন জেনেকে তোমালোকে HSLC এক্সামত
যোনখন তোমালোকে OMR আৰু ডেসক্ৰিপটিভ তোমালোকে বেলেগ বেলেগকে দিছিলা ন তো সেইখিনি মাৰ্কছে তোমালোকৰ এতিয়া যোনখিনি হ'বলৈ গৈ আছে তাত চেঞ্জ হ'ব বাকিখিনি একেই থাকিব এতিয়া চাও হা পইণ্ট নম্বৰ 7 টো কি কৈ থোৱা আছে আৰু এই পইণ্ট নম্বৰ 7 টো বহুত বেছি ইম্পৰ্টেন্ট হয় তোমালোকৰ কাৰণে সো কি কৈ থোৱা আছে there will be provision of OMR answer sheet for the objective question of core subject ইয়াৰ এটা core subject বুলি ক'লে মানে তোমালোকে জানা নিশ্চয় কি হয় ইংলিশ ম্যাথছ social আৰু science এইকিটা হৈছে তোমালোকৰ core subject আৰু তাত কি কৈ থোৱা আছে সোৱা the candidates of those core subject will have to pass separately in OMR answer sheet and descriptive part of the question মানে তোমালোকৰ compartmental exam যোনটো হ'ব তাত সেম তোমালোকে যোনখিনি HSLC examত যোনখিনি পাইছিলা যেনেকৈ আছিলে যে OMR answer sheet আৰু descriptive partত তোমালোকে দুইটাতে পাস হ'ব লাগিব দুইটাতে পাস হলেহে তোমালোকে উত্তীৰ্ণ হৈছা বুলি ধৰিব পাৰি যদি তোমালোকে দুইটাতে পাস নহোৱা তো তেতিয়া হলে তোমালোকে সেই সাবজেক্টত উত্তীৰ্ণ নহবা এতিয়া ইয়াত ধুনিকে কৈও থোৱা আছে তোমালোকে এই পইণ্টটোলে ভালকে মন কৰিবা খালি তোমালোকে আৰু তোমালোকে অলৰেডি তোমালোকে পাই আহিছা এইখিনি কথা HSLC এক্সাম তোমালোকে দি আহিছা কম্পাৰ্টমেন্টাল এক্সাম সেম তেনেকুৱাই হ'ব একো বেলেগ নহয় দুইটা পাৰ্টৰে এক্সাম হ'ব MCQ part আৰু descriptive part দুইটা পাৰ্টৰে হ'ব আৰু দুইটাতে তোমালোকে পাস হ'ব লাগে তাৰ পিছত চাও হা কি কৈ থোৱা আছে পইণ্ট নম্বৰ 9 ত যদি আমি চাও তো তেতিয়া হলে তোমালোকে কম্পাৰ্টমেন্টাল এক্সাম দিয়াৰ পিছত তোমালোকে যোনখন মাৰ্কশিট পাবা হেখন এখন ফ্ৰেছ তোমালোকে মাৰ্কশিট পাবা তো হেতুৱে ইয়াত কোৱা হৈছে আৰু লগতে তোমালোকৰ ইয়াত এটা পইণ্ট থাকি গৈছিলে হেতু হৈছে তোমালোকৰ ফিজ বিলাক কেনেকুৱা হ'ব ফিজ স্ট্ৰাকচাৰটো কেনেকুৱা হ'ব তোমালোকৰ প্ৰতিটো সাবজেক্ট এতিয়া কোনোবাই যদি এটা সাবজেক্টৰ কাৰণে দিছা তো পাৰ সাবজেক্ট তোমালোকে 500 পে কৰিব লাগিব এখন ফৰ্ম ফিল আপ যেতিয়া হ'ব আৰু যদি তোমালোকে তিনটা সাবজেক্ট তো তিনটাৰ কাৰণে তোমালোকে সেপাৰেটলি 500 পে কৰিব লাগিব আৰু লগতে 150 এটা তোমালোকৰ ফি এটা লোৱা হ'ব যোনটো সেন্টাৰ ফি বুলি দি থোৱা আছে লগতে আৰু এটা কথা কৈ থৈ দিও যদি তোমালোকৰ যোনটো সেন্টাৰ হয় সেই সেন্টাৰটোত যদি 50 জনতকে যদি কম স্টুডেন্ট থাকে তেতিয়া হলে তোমালোকৰ সেন্টাৰটো নিয়াৰেষ্ট যোনটো সেন্টাৰ হ'ব তালে শিফট কৰা হ'ব আৰু এটা কথা ইয়াতে দি থোৱা আছে পইণ্ট নম্বৰ 3 ত চোৱা the examination fee rupees 500 shall have to be paid for each subject তোমালোকে প্ৰতিটো সাবজেক্টৰ কাৰণে কোনোবাই যদি এটা কাৰণে দিছা এটা কোনোবাই যদি দুটা প্ৰতিটো সাবজেক্টৰ কাৰণে তোমালোকে 500 কে পে কৰিব লাগিব through SBI চালান মোড আৰু তোমালোকে যদি ইয়াত যদি কিবা প্ৰবলেম পোৱা তো আমাক জনাবা আমাক কমেন্ট কৰি জনাবা আমি এটোৰ ওপৰত ডিটেইলছ আৰু ভিডিও আনিবলৈ ট্ৰাই কৰিম আৰু লগতে তোমালোকে সোৱা ইয়াত কি দি থোৱা আছে in addition rupees 150 as center fee is to be paid by each candidate প্ৰতিজন ক্যান্ডিডেটে লগতে 150 rupees পে কৰিব লাগিব center fee so with this we end up today's video আশা কৰো তোমালোকৰ কাৰণে এই ভিডিওটো বহুত বেছি হেল্পফুল আৰু ইনফৰ্মেটিভ আছিল আৰু তোমালোকে যদি তোমালোকৰ কিবা ৰিকুৱায়াৰমেন্ট থাকে তোমালোকে আমাক কমেন্ট বক্সত জনাবা তোমালোকক হেল্প কৰিবলৈ পাই আমি খুবেই বেছি সুখী হ'ম সো আমি লগতে তোমালোকক এই কথাটো কৈ থওঁ যে আমাৰ EduAid চেনেলত কিছুমান এক্সক্লুসিভ তোমালোকৰ কম্পাৰ্টমেন্টাল এক্সামৰ ভিডিও আহি আছে তোমালোকে হেবিলাক চাবা তোমালোকৰ হেল্পফুল হ'ব হেখিনি ভিডিও চাই পিনি আৰু লগতে তোমালোকে যদি ভাবা যে তোমালোকৰ কিছুমান ইম্পৰ্টেন্ট কোৱেশ্চনছ তোমালোকে চোৱা বুলি আমাৰ অলৰেডি এই চেনেলটো তোমালোকৰ কাৰণে বহুত বেছি ভিডিও ইম্পৰ্টেন্ট ভিডিও বনাই থোৱা হৈছে তোমালোকে হেবিলাকো চাব পাৰা তোমালোকৰ সুবিধা হ'ব আৰু যদি তোমালোকে আগৰ আৰু তোমালোকক যদি ফাৰ্দাৰ কম্পাৰ্টমেন্টাল এক্সামৰ ওপৰত যদি কিবা ভিডিও লাগে তো তেতিয়াহলে তোমালোকে কমেন্ট কৰি জনাবা আৰু তোমালোকে ইয়াত আপডেট থাকিবা আমি নিশ্চয় তোমালোকৰ কাৰণে এনেকুৱা ধৰণৰ ভিডিও লৈ আহিম আৰু কাৰবাৰ যদি কিবা so thank you for watching bye bye